Hi friends, apnalok sokolike punorbar moi YouTube channel le swagatam janaisu. Aji aku eta notun recipe blog loi apnalokor sor uposthit hoisu. Ahoksun bari aji ki banalo aru kenedore banalo sao. Aji banabolo loisu alu aru panir eta dhuniya recipe. Tar kane alu loisu moi eta alu dangor size alu eta moi eta noi duta alu loisu eta koru eta ne duta medium size alu loisu. আৰু এটা মই বইল কৰিছো আৰু লগতে লৈছো দুটা কণী আৰু ইয়া লৈছো আদা নহৰু পেষ্ট আৰু কেঁচা জলকীয়া আৰু লগতে লৈছো পিয়াজ গুটি এতিয়া মই ইয়া বইল কৰিলো আলুখিনি প্ৰথমে মই ইয়া গ্রেট কৰি লম মানে পিহনাত মাৰি লম এটা পিহনাত মাৰি ললে আৰু গুটা গুটা হৈ নাথাকে ধুনিয়া এটা স্নেক্স বনাম 5 মিনিটতে খাব পৰা কণী ইয়াত মই দুটা লৈছো আপোনাক ইচ্ছা কৰিলে এটাও লব পাৰে বা ইয়াতকে বেছিও লব পাৰে এতিয়া মই কণী আৰু এইখিনি একেল মই মাৰি একেবাৰে মাৰি লওঁ মিক্স পিচ পিহনাত পিহি লওঁ মই কণীকেইটাও এনেকৈ পিহি লওঁ তাৰপিছত আপোনালোকক দেখুৱাম এতিয়া মই চব এইখিনি মই পিহনাত মাৰি মেলি পূৰা ৰেডি কৰি ল'লোঁ এয়া কণী আৰু আলু আৰু এতিয়া মই এইখিনি ভাজিবৰ কাৰণে গেছতে এখন কাঢ়ি বহুৱাই দিছোঁ আৰু ইয়াতে দি দিছোঁ মিঠাতেল তেলখিনি গৰম হৈ গৈছে ইয়াতে মই দি দিম এয়া আদা নহৰু আৰু কেঁচা যিখিনি কেঁচা জলকীয়া পিঁয়াজ কাটি লৈছিলোঁ আটাইখিনি ইয়াতে দি দিম আৰু এইখিনি মই এইখিনি ভাজি লোৱা হৈ গৈছে এতিয়া মই ইয়াতে দি দিম আলুখিনি এইখিনি ভালদৰে ভাজি লওঁ আৰু ইয়াতে দি দিম অকণমান ধনিয়া গুড়ি অকণমান দি দিম জলকীয়া গুড়ি অকণমান দি দিম চাট মচলা অকণমান দি দিম লগতে দি দিম সোৱাদ অনুসাৰে নিমখ এতিয়া ইয়াতে দি দিম যিখিনি পানী মই পিহনাত মাৰি লৈছোঁ এইখিনি ইয়াতে দি দিম এইখিনি চব আমাৰ ভাজি লোৱা হৈ গৈছে তাৰমানে এখন কেৰাহী পৰা এৰাই কৰিছে এইখন কেৰাহী পৰা ধুনীয়াকৈ এৰাই কৰিছে তাৰমানে এইখিনি আমাৰ ভাজি লোৱা হৈ গৈছে আৰু এইখিনি মই এতিয়া নমাই দিম এতিয়া আমাৰ এই আলু আৰু কণীখিনি ঠাণ্ডা হয় মানে ইয়াৰ ঘোলটো মই ৰেডি কৰি লওঁ ইয়াত আছে মই বেচন আৰু লগতে লৈছোঁ মই পিঠাগুড়ি আপোনালোকে পিঠাগুড়ি সলনি ময়দা বা কৰ্ণফ্লৰ ল'ব পাৰে আৰু লগতে দি দিছোঁ সোৱাদ অনুসাৰে নিমখ অকণমান ধনিয়া গুড়ি অকণমান জিৰা গুড়ি আৰু আটাইখিনি এতিয়া মই পানীয়ে ধুনীয়াকৈ ঘুলি ল'ম একেবাৰে থপথপীয়া এটা মানে ঘোল ৰেডি কৰি ল'ম
এতিয়া মোৰ চক এক বুলখিনি পৰা ৰেডি কৰি লোৱা হৈছে এখিনি চক কেনেবা ধুনিয়া হৈছে এখিনি ৰেডি কৰি ললোঁ আৰু এতিয়া এখিনি অকণমান ঢাকন লগাই থৈ দিম 5 মিনিটমান আৰু তেতিয়ালৈকে মোৰ এখিনি ঠাণ্ডা হৈ গৈছে আৰু এখিনি এতিয়া মই এটা শেপ দি ল'ম আপোনালোকে যিকোনো শেপ দিব পাৰে অকণমান গুড়ি গুড়িকৈ শেপ দি ল'ম দীঘলীয়া কৰি এইটো চব আমাৰ চেপ দিয়া হৈ গৈছে এতিয়া মই বাকীবিলাকো এনেকৈ চেপ দিলিম এতিয়া মই চব এইখিনিৰ পৰা বনাই ললোঁ যিকোনো চেপ দিব পাৰে আপোনালোকে মই এনেকৈ চেপ দিলোঁ আৰু এইখিনি চব আমাৰ গুলি লোৱা এইখিনি আৰু এতিয়া মই ইয়াতে লেটিয়াই লেটিয়াই এইখিনি ভাজি যাম ভাজিবৰ কাৰণে মই গেছতে কেৰাহি বহুৱাই দিছোঁ আৰু ইয়াতে দি দিছোঁ ৰিফাইন তেল তেলখিনি ইতিমধ্যে গৰম হৈয়ে গৈছে আৰু মই ইয়াতে এইখিনি দি যাম আৰু এইখিনি মই একদম ৰঙোৱা চোৱাকে ফ্ৰাই কৰি ল'ম এয়া চাওক এয়া এতিয়া আমাৰ আলু কণী একেবাৰে মচমচীয়া এই স্নেকছটো ৰেডি হৈ গৈছে এই ৰেচিপিটো আপোনালোকে চাহৰ লগত বা ভাতৰ লগত পৰিৱেশন কৰিব পাৰে একেবাৰে কম সময়তে বনাব পাৰি বা 5 মিনিটমানতে আপোনালোকে ৰেচিপিটো বনাব পাৰে ঘৰত যদি আলু এনেকৈ বইল কৰাতকৈ আপোনালোকে এনেকৈ এই ৰেচিপিটো ট্ৰাই কৰি চাবচোন একেবাৰে সাধাৰণভাৱে বনোৱা একেবাৰে কম উপকৰণে বনোৱা এটা ৰেচিপি এইটো বহুত সুস্বাদু এটা ৰেচিপি তেতিয়াহ'লে নিশ্চয় এদিন এইদৰে ট্ৰাই কৰি চাব কমেণ্টত মোক জনাবলৈ নাপাহৰিব যে আপোনালোকে এইদৰে এই ৰেচিপিটো খাই কেনেকুৱা পালে যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে মোৰ ভিডিঅ'টো লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদি আপোনালোক মোৰ চেনেলত নতুন আহিছে তেতিয়াহ'লে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবৰ লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব তেতিয়া আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'বিলাক পাই থাকিব তেতিয়াহ'লে আকৌ এটা নতুন ৰেচিপি ব্লগত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিয়ে আজিলৈ আহিলোঁ বাই বাই